পাইছো আনন্দ তোলে টিয়কত আয়োজন করা হল এক ব্যতিক্রমী নাম কীর্তনের। টিয়কৰ মহাৰাসবাসী রাইজে রাজপথত চাকি ধূপ জ্বলায় কীর্তন পাঠ আর নাম প্রসঙ্গে আয়োজন করে এই বিশেষ নাম কীর্তনের। কিন্তু কার সুমতির বাবে এই ব্যতিক্রমী নাম কীর্তনের আয়োজন করা হল সেই সন্দর্ভে চাওয়া হোক আমার এক বিশেষ প্রতিবেদন। পথৰ ওপৰত চাকি ধূপ জ্বলাই সভক্তিৰে সেৱা নিবেদন কৰা এই যে শতাধিক পুৰুষ মহিলা আপোনালোকে দেখিছে এওঁলোকে আয়োজন কৰিছে এক বিশেষ নাম কীৰ্তনৰ। হৰিধ্বনি উৰুলি কীৰ্তন পাঠ আৰু নাম প্ৰসংগৰে ৰাজপথৰ কাষত এনেদৰে সমবেত হৈছে এই শতাধিক লোক। কিন্তু ৰাজহুৱা নামঘৰৰ পৰিৱৰ্তে কিহৰ বাবে এই লোকসকলে এনেদৰে ৰাজপথৰ কাষত নাম কীৰ্তনৰ আয়োজন কৰিবলগীয়া হৈছে? আপুনি শুনি হয়তো আচৰিত হব, একাংশ উদণ্ড গাড়ী চালকৰ সুমতিৰ বাবে এনেদৰে ব্যতিক্ৰমী নাম কীৰ্তনৰ আয়োজন কৰি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছে এইসকল লোকে। কিন্তু কিহৰ বাবে উদণ্ড গাড়ী চালকৰ সুমতি বিচাৰিছে এই লোকসকলে তেওঁলোকৰ মুখতেই শুনো আহক। কিছুমান উদ্ভণ্ডলী যিবিলাক ড্ৰাইভাৰ অৰ্থাৎ চালক সেইবিলাকে গাড়ী মটৰ চলোৱাত এই আমাৰ জেগাখনৰ সাধাৰণতে এনেকুৱা ঘটনাবিলাক হয়। গতিকে সেই তেনেকুৱা উদ্ভণ্ডলী যিসকল চালক তেখেতসকলৰ মানে সুমতি দিবৰ কাৰণে আমি তেখেতসকলক মানে ভগৱানক প্ৰাৰ্থনা জনাইছোঁ যাতে তেনেকৈ তেওঁলোকে গাড়ী মটৰ নচলায়। হয়, 2009 আৰু 2010 বৰ্ষত এই অঞ্চলটোত ৰাষ্ট্ৰীয় ঘাইপথটোত সংঘটিত হোৱা 70টা সৰু বৰ দুৰ্ঘটনাত 10জনৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে, যাৰ বাবে উদণ্ড চালকৰ সুমতিৰ বাবে শনিবাৰে মহাৰাবাসী ৰাইজে আয়োজন কৰিছে এই বিশেষ নাম কীৰ্তনৰ। সঁচাকৈয়ে অদ্ভুত আৰু আশ্চৰ্যকৰ ঘটনা। নিজৰ কাৰণে নহয়, আনৰ মংগল বিচাৰিয়ে কিয়কৰ এই মহাৰা অঞ্চলত আয়োজন কৰা এই নাম কীৰ্তন ভাগে বিভিন্নজনৰ দৃষ্টি আকৰ্ষণ কৰা পৰিলক্ষিত হৈছে। মৃদুল বৰুৱা, নিউজ লাইভ, কিয়ক।